নমস্কাৰ সকলোকে স্বাগত জনাইছো অন্য এটা ভিডিওলৈ আজি আজি হ'ল 22 তাৰিখ আজি মোনালি অভিযাগৰ আহিব আহি আছে এতিয়া এয়াৰপৰ্ট ড্ৰপ কৰিছে তেখেতক লগ কৰিছে গৈ আছে আমাৰ স্টুডেন্টৰ আইডি চেকিং আছে তাৰপিছত আমি আমি গৈ থাকিম ভিতৰত কি কি আছে দেখাই থাকিম বলক তালৈকে যাওঁ আমি আৰু আমাৰ লগত আমাৰ মূল থাকিব আমি চাই দিব ভিডিঅ'টো চাই দিব এণ্টলৈ চাই চাব ভাল লাগিব সকলোৱে চাম বলক আমাৰ লগত পিছত চোৰাঙো আছে চোৰাং চোৰাং অলপ চাবি হা অলপ হেল্প ব্ৰাছ হ'ব আজি ব্ৰাছ ফাটি যাব কি সব কিয় দেখনা পৰ ৰা হে আচ্ছা হে মই অন্ধা হওঁ তালে যাওঁ সি ক'ত গৈছে চাওঁ কৈছে আমাৰ মানস মানস জেয়াৰ হা মানস জুনিয়ৰ আৰু মানসৰ লগতো জানেই আপোনালোকে আগৰ আগৰ পৰা লগ পোৱা হৈ থাকে আমাৰ বিনিয়োগ লগ পাইছিলোঁ নেক্সট সেই নাম ইউটিউব আছে বিনিয়োগ লগ পাইছিলোঁ আৰু আজি আজি গম পাইছে দুটা চেনেল আছে মানে আৰু বেলেগ দুই ডিষ্ট্ৰিক্ট আছে আই লাভ গুৱাহাটী আই লাভ বঙাইগাঁও বা আই লাভ গোৱালপাৰা এনেকুৱা থাকিব তো আছে আৰু বাকী যাম ভিতৰত খাবলৈ যাওঁ লাঞ্চ কৰিলোঁ ধুনীয়াকৈ অঁ হ'ল এই ওলাই আহিলোঁ বাহিৰৰ ফালে এতিয়া যাওঁ আমি ৰাস্তাত কি কি হৈ আছে সকলো দেখাই থাকিম ক'ত ক'ত কি প্ৰব্লেম হৈ আছে চাই এইপিনে বিজে গান হেৰি আছে ভালে আছে বাকী আমি অঁ বিয়া আহিম বিয়াত ব্যস্ত হ'ব লাগিব এতিয়া বিয়াত বিয়াত ব্যস্ত হ'ব লাগিব এতিয়া বিয়াৰ ব্যস্ত হোৱা দিন আহিলে আমাৰ এতিয়া আছোঁ গোটেইকেইটা বিজেপিও আহিল এটা বাজাত
বেজি দিয়া সরটা বেজা খদাই লেট কি হবে মানটো মই কত কি করব লাগে জানি না খাইব কি করি আপনা যাই আছে এ বড়ি আচ্ছা বাত কইয়া হে হে করব কারণে হে করব না হয় সমঝ রে সমঝ রে সমঝ রে না হে করব না হয় এই না নাই অপশন I'm not ashamed of you.